যে সৰ্বসাধাৰণতে গৃহস্থী এটা পৰিয়ালে ঈশ্বৰ উপাসনাৰ বাবে এনে কৰিবলগা স্বাভাৱিক যিটো কৰ্ম আমি সৰ্বসাধাৰণ বুলি ভাবোঁ সেই কৰ্মটোক কেনেধৰণে আগবাঢ়িব লাগিব তাৰ বিষয়ে অকণমান আগবঢ়াই দিবলৈ কৈছে গতিকে আমিও বাপৰ আজ্ঞা শিৰগত কৰি ভাগৱতৰ পদ কেনেধৰণে ঈশ্বৰ সেৱাৰ ফালে আগবাঢ়িবৰ বাবে আমি নিজক সাজু কৰিব লাগে তাৰ বিষয়বস্তু জ্ঞান আমাক দিছে এনেধৰণে এৰা দুখ কৰি ধন ধান আৰু যে জানে কৃষ্ণে এৰিলাতে তাংক খাই বে শে আ তেজক পানী কৰি সাৰক মাটি কৰি বহুত দুখ কষ্টৰ বিনিময়ত যি ধন সম্পত্তিৰ গৰাকী আমি হ'লোঁ বুলি ভাবোঁ শাস্ত্ৰই কৈছে কৃষ্ণে এৰি লাতেটাংক খাই বে হবে আনে যেতিয়া শৰীৰৰ পৰা কৃষ্ণতত্ব ওলাই যাব তেতিয়া সকলোখিনি গৰাকী উত্তৰাধিকাৰী সূত্ৰে এৰি থৈ যোৱা পুত্ৰ ভতিজা পত্নী যি জোঁৱাই নাতি নতিয়াল আদি নামলৈ গুচি যায় তাকেই শাস্ত্ৰই কৈছে তাংক খাই বে কবে আনে বুলি কৈছে আনেহে খাব এই কথাটো প্ৰকাশিত হৈছে এতিয়া সেইখিনি আনে খাব নোৱাৰাকৈ যদি তুমি চিন্তা কৰা তেতিয়াহ'লে ঈশ্বৰ সেৱা কৰিব লাগিব এতিয়া ঈশ্বৰ সেৱা কৰিবৰ বাবে কেনেধৰণে আমি আগবাঢ়িম তাৰে সৰ্বসাধাৰণ চিন্তাৰ বিষয়ে প্ৰকাশিত হৈছে এনেধৰণে এৰা জলপুষ্প ফল মূল খাদ্য দ্ৰব্য যত অন্ন আদি কৰি অৰ্পিব কৃষ্ণত জলপুষ্প ফলমূল খাদ্য দ্ৰব্য যত যিমানবিলাক তুমি গৃহস্থী ধৰ্ম পালনত আশ্ৰয় কৰি জীৱন যাপন কৰি আছা এই সংসাৰত সমস্ত অৰ্পিব কৃষ্ণত সকলোকে কৃষ্ণচৰণত অৰ্পণ কৰিবলৈ কৈছে আৰু তেতিয়া কি লাভ হ'ব বুলি কৈছে এৰামে ট্ৰে বে গৃহ ধৰ্মে সিংসা পাৱ কৃষ্ণে কনিষ্ঠকুতি সাধ তেতিয়াই গৃহস্থি ধৰ্মৰ বাপাইসকলে হিংসা আৰু অপৰাধৰ পৰা মুক্ত হৈ থাকিব পাৰিব আৰু কৃষ্ণৰ এক কণিকা কৃপা লাভ কৰি এই সংসাৰৰ পৰা সুন্দৰভাৱে গতি লাভ কৰিব পাৰিব সেইকাৰণে আমাক গুৰুজন বস্তুৱে এই দৰ্শনবিলাক দিছে যে কেনেকৈ আমি এই সংসাৰৰ পৰা তৰিব পাৰিম গৃহস্থী ধৰ্ম পালনত আমাৰ কৰণীয় স্বাভাৱিক কৰ্তব্যবিলাক কি কি এই বিষয়বস্তুৰ জ্ঞান আমাক এনেধৰণে দিছে যে এটি সন্তান জন্ম হোৱাৰ লগে লগে সেই সন্তানটিৰ মাংগলিক কাৰ্য সম্পাদনৰ বাবে আমি বছৰে বছৰে কি কৰোঁ বাৰ্থডেৰ দৰে এটা নিয়ম পালন কৰোঁ আৰু সেই বাৰ্থডেত কি হয় আমিষ আহাৰ নে নিৰামিষ আহাৰ ওলায় বাৰু স্বাভাৱিকতে আমিষ আহাৰটো ব্যৱহাৰ কৰা হয় আৰু বাৰ্থডেত স্বাভাৱিকতে এজোকা বাক্য ব্যৱহাৰ কৰা হয় হেপী বাৰ্থডে' আৰু সেই বাৰ্থডে'টো হেপী বাৰ্থডে ব্যৱহাৰ কৰিবলৈ যাওঁতে এটা বস্তু হোটেলৰ পৰাই হওক বা মাতৃয়ে মৰমেৰে নিৰ্মাণ কৰে তৈয়াৰ কৰি লয় সেইটোৰ নাম হ'ল কেক কেক কটা এটা পৰ্ব থাকে সন্তানৰ মাংগলিক অনুষ্ঠান বুলি ভাবি জন্মবাৰ্ষিকী উপলক্ষে তাৰপাছত কেইডালমান মম কেকটোক কেন্দ্ৰ কৰি কাষে কাষে জ্বলাই লওঁ লওঁনে বাৰু তাৰপাছত হেপী বাৰ্থডে বুলি কৈ সন্তানটোৰ মংগল হওক বুলি কৈ আশীষ প্ৰদান কৰি মনৰ ভাৱনা যোগ কৰি ফু মাৰি মম কেইডাল কি কৰে নুমুৱাই দিওঁ যদি মম কেইডাল নুমুৱাই দিলে জীৱৰ মংগল হয় তেতিয়াহ'লে বাপাইসকলে মন্দিৰত গৈ চাকি গছ জ্বলাই থৈ কিয় হয় সেইটো চিন্তা কৰিব লাগে যদি চাকি গছ জ্বলালেহে জীৱৰ মংগল হয় তেতিয়াহ'লে মমকেইডাল নুমুৱাই দিয়াটো ভুল হৈছে মংগল বিচাৰোঁতে যদি মমকেইডাল নুমোৱালেহে বা জ্বলি থকা চাকি গছ নুমুৱাই থৈ আহিলেহে জীৱৰ মংগল হয় তেতিয়াহ'লে মন্দিৰত সদায় চাকি গছ জ্বলাই থোৱাটো ভুল হৈছে নিশ্চয় কোনোবা এটা ভুল কোনোবা এটা শুদ্ধ ত' কোনটো শুদ্ধ কোনটো ভুল আপোনাৰ হওক সমস্তজনাৰে জ্ঞাত গতিকে যিটো শুদ্ধ সেইটো পালন কৰাটো জীৱৰ মংগলৰ বিষয়বস্তু এনেধৰণে গৃহস্থী ধৰ্ম পালনত আমি কোনটো নিয়ম আশ্ৰয় কৰিব লাগিব ঈশ্বৰৰ কৃপালাভৰ বাবে এনেধৰণে শাস্ত্ৰ আমাক সিদ্ধান্ত দিছে অ এক গুণ লগে অনন্ত গো নে নাজানি মুগোধ শবে ধন সি থ এগুণ দিলে ঈশ্বৰ পুৰুষে অনন্ত গুণ দিয়ে বুলি কৈছে এতিয়া সেইটোকে নজনাৰ কাৰণে আমি বাপাইসকলে কি কৰোঁ নজানি মুগুধ মুগুধ মানে মূৰ্খ মূৰ্খসকলে আমি ধনবিলাক বেংকত সাঁচি সাঁচি থওঁ মানে বেংক বেলেঞ্চটো বঢ়াই বঢ়াই গৈ থাকোঁ এতিয়া তাৰো এটা শূন্য দৰ্শনহে আছে জন্ম হ'লোঁ যৌৱনত ভৰি দিলোঁ আপুনি মই পিতৃ মাতৃ সুখৰ বাবে কি কৰিলোঁ ডাক্টৰ ইঞ্জিনিয়াৰ হ'লেও আমি আকৌ হোৱাটো বেয়া বুলি নাই কোৱা দৰ্শনটো বুজিবলৈ মাত্ৰ আমি চেষ্টা কৰিব লাগিব যে ডাক্টৰ ইঞ্জিনিয়াৰ হ'লেও ডাক্তৰ ইঞ্জিনিয়াৰ হৈ ক'ত থাকিলোঁ ঘৰৰ পৰা বহু দূৰত কিমান বছৰ চাকৰি পাইছিলোঁ পঁচিছ বছৰত চৰকাৰী নিয়ম মতে চাকৰিৰ অৱসৰ সময়টো হ'ল ষাঠি বছৰ পঁচিছ বছৰত চাকৰি কৰোঁতে দেউতাৰ বয়স কিমান আছিল পঞ্চাছ বছৰ পঞ্চাছ বছৰীয়া দেউতাক পঁচিছ বছৰীয়া সন্তানটোৱে এৰি থৈ যেতিয়া আমি চাকৰি কৰি থাকিম আঁতৰত গৈ যেতিয়া আমি ষাঠি বছৰত অৱসৰ লৈ ঘৰলৈ ঘূৰি আহিম তেতিয়া দেউতাৰ কিমান বছৰ হ'ব পঞ্চাছৰ লগত ত্ৰিছ যোগ কৰিলে আশী বা এনেধৰণে নব্বৈ বছৰ পঞ্চানব্বৈ বছৰমানত দেউতা মাৰ বয়সটো গৈ সিমান হ'বগৈ তেতিয়া দেউতাই কৰিব লগা কামটো সহজতে কৰিব পাৰিবনে কেতিয়াও নোৱাৰে এতিয়া ঘৰলৈ আহোঁতে ষাঠি বছৰত আহিলোঁ তাৰ মাজতে বিয়াও পাতিলোঁ বিয়া পাতি ল'ৰা এটিও হ'ল বা ছোৱালী এজনীও হ'ল এতিয়া সেই ল'ৰাটো বা ছোৱালীজনীক ডেৰ মাহ বা এক বছৰ হওঁতে আমি মাত ফুটা নুফুটা হওঁতে আমি এৰি থৈ গ'লোঁ পিতৃ মাতৃৰ ওচৰত তত্বাৱধান দি আমি এৰি থৈ গ'লোঁ পত্নীকে সন্তানকে যি সময়ত সন্তানক কোলাত তুলি মৰম কৰিব লাগিছিল সেই সময়ত আপুনি মই পত্নী আৰু সন্তানৰ সুখৰ বাবে আমি বৰ্ডাৰত গৈ থাকিলোঁ সীমাত গৈ চাকৰি কৰি থাকিলোঁ তাৰপাছত ঘৰলৈ যেতিয়া আহিলোঁ অৱসৰ লৈ ভাবিলোঁ কি এতিয়া আৰু ঘৰত দেউতা মা পত্নীগৰাকী সন্তানৰ সৈতে সুখেৰে বসবাস কৰিমগৈ কিন্তু ভাৱনাটো লৈ যেতিয়া ঘৰ আহি পালোহি তেতিয়া কিন্তু সন্তানৰ বয়স হ'ল পঁচিছ বছৰ ঘৰত আহি সন্তানৰ লগত সুখেৰে থাকিম বুলি ভাবোঁতেই ঈশ্বৰৰ কৃপাই হওক বা দুৰ্ভাগ্যই হওক সন্তানে পাই গ'ল চাকৰি এটা তো সন্তানে আকৌ চাকৰি পোৱাৰ লগে লগে আপোনাক মোক এৰি আপোনাৰ মোৰ সুখৰ বাবে সন্তান গুচি গ'ল এতিয়া আপোনাৰ মোৰ মনৰ ভাৱনাটো পূৰণ হ'ল নে নহ'ল বেছি ভাবিতো আহিছিলোঁ ঘৰত এতিয়া পুত্ৰ পত্নী পিতৃ মাতৃৰ লগত সুখেৰে থাকিম আনন্দৰে থাকিম একোতো নহ'ল যাওঁতেও এটা শূন্য লৈ গৈছিলোঁ ঘূৰি আহোঁতেও পালোহি এটা শূন্য আৰু সেই কষ্ট কৰি কৰি ত্ৰিছ বছৰ দিন যিমান ধন সম্পত্তি ঘটিলোঁ পাঁচ মহল দহ মহল বিল্ডিং বনালোঁ ফ্ৰিজ ল'লোঁ আদিকে ধৰি যিমানবিলাক প্ৰয়োজনীয় বস্তু বুলি ভাবি পালোঁ সিমানবিলাক গোটাই ল'লোঁ আৰু গোটাবৰ কাৰণে যিমান কষ্ট কৰি ধন উপাৰ্জন কৰিলোঁ সমস্ত ধন ষাঠি বছৰ পাছত লাহে লাহে শৰীৰটোত হোৱা বেমাৰ আজাৰবিলাক বাতিবৰ বাবে লাহে লাহে খৰচ কৰিব লগা হ'ল হয়নে বাৰু তাৰমানে এটা মহাশূন্যৰ পাছত আপুনি মই প্ৰত্যেক দিনাই দৌৰি ফুৰিছোঁ শাস্ত্ৰৰ ব্যৱস্থাটো সেইটোৱেই সেইকাৰণে খটাংগ নামৰ এজন ৰজাই স্বৰ্গত যেতিয়া দেৱতাসকলক ৰক্ষা কৰি থাকোঁতে যেতিয়া স্বৰ্গৰ দেৱতাসকলে কৈছিল কোৱা কি বৰ লাগে তোমাক যি লাগে তাকে দিম তেতিয়া খটাংগই কৈছে মই বৰ ল'ম কিন্তু কি বৰ ল'ম তাক জানিবৰ বাবে মোক তোমালোকে কোৱা মই কিমান দিন জীয়াই থাকিম মই কিমান দিন জীয়াই থাকিম তাক নজনাকৈ মোক ফ্ৰিজ লাগেনে টিভি লাগেনে পাঁচমহলীয়া বিল্ডিং এটা লাগেনে পাঁচখনমান গাড়ী লাগে কি লাগে মই তেতিয়াহে ভাবিব পাৰিম কিমান দিন জীয়াই থাকিম এইটোতো মই জানিব লাগিব তেতিয়া দেৱতাসকলে ক'লে যে তুমি জীয়াই থাকিবা মাত্ৰ দুই দণ্ড এক দণ্ড হ'ল প্ৰায় চাৰে বাইছ মিনিট দুই দণ্ড হ'লে প্ৰায় পঁচি পঞ্চল্লিছ মিনিট সময় তুমি জীয়াই থাকিবা তেতিয়া তৎক্ষণাত খতাংগ ৰজাই পৃথিৱীলৈ আহি স্বৰ্গৰ পৰা পৃথিৱীলৈ আহিল আৰু পুত্ৰ ভাৰ্যা পিতৃ মাতৃ ৰাজ্য ধন ঐশ্বৰ্য বিভূতি সমস্ত চিন্তা মনৰ পৰা এৰি কৃষ্ণৰ চিন্তাত ব্ৰতী হ'ল আৰু সেই দুই দণ্ডতেই খটাংগ ৰজাই সংসাৰৰ পৰা তৰি যাব পাৰিলে এতিয়া আমাক লাগে নে নেলাগে শোকগুৰুৱে পৰীক্ষিত কোৱাৰ চলেৰে কৃপালু গুৰুজনাই কৈছে ইৰা হেনজানি যাৰ ইচ্ছা মুখ্য কৰ্বতা পৰীক্ষিত তেবে শুনিও ক কৃষ্ণ কথা সিৰাজন যদি মুখ্যপ্ৰাপ্তি লাগে কৃষ্ণ কথা শুনা যদি নালাগে তেতিয়াহ'লে কৃষ্ণ কথা নুশুনিলোঁ একো নাই সন্তানটোক যদি ডাক্তৰ কৰিম বুলি ভাবিছা সমাজত কৈ ফুৰিলে নহ'ব সন্তানটো ডাক্তৰ কৰিম ডাক্তৰ পঢ়ুৱাবৰ বাবে তাক ব্যৱস্থাটো পিতৃ মাতৃয়ে পালন কৰিব লাগিব তেতিয়াহে সি ডাক্তৰ হ'ব তাক যদি খেলুৱৈ কৰিম বুলি ভাবা তেতিয়াহ'লে সেই ব্যৱস্থাটো মতে সেই বিদ্যালয়ত তাক আমি নামটো লগাব লাগিব তাৰ ব্যৱস্থা গ্ৰহণৰ বাবে আপুনি মই পিতৃ মাতৃয়ে সেইটো নিয়ম পালন কৰিব লাগিব কনিষ্টবল কৰিম আই পি এছ বিষয়া কৰিম তাৰ বাবে যি যি ব্যৱস্থা অধ্যয়ন কৰিব লাগে সেইখিনি পিতৃ মাতৃয়ে যুগুতাই দিব লাগিব তেতিয়াহে তাক আমি আই পি এছ বিষয়া কৰিব পাৰিম এনেই আৰু কৈ থাকিলে মানে আপোনাৰ মোৰ ডাক্তৰটো এনেই হৈ নাযায় সন্তানটো এনেই ইঞ্জিনিয়াৰ হৈ নাযায় নহয় আপোনাৰ মোৰ পুত্ৰটো তাকে গুৰুজনাই কৈছে হেন জানি যাৰ ইচ্ছা মুখ ক সৰ্বথা পৰীক্ষিত তেবে শুনিও কৃষ্ণ কথা সবাৰো চিচনত আমি ভক্তি সেৱাভাগী অৰ্পণা কৰা হৈছে তাৰ পাছত ইৰা দুয়ো হাতে দুই কোণী বৰ্তাইলা যদুৰাই বলিব লাগিলা পাছে অৰ্জুন কচাই দ্ৰৌপদীৰ বচন কিমতে পৰে ৰক্ষা কোন বুদ্ধি ৰাখিবা ভীমৰ মহাকক্ষ ভগৱন্ত পুৰুষে দুইখন হাতেৰে ভীম আৰু দ্ৰৌপদীক আশ্বস্ত কৰিছে যে তোমালোক ৰবাচোন আৰু অন্য হাতেদি সঁহা অৰ্জুনৰ ফালে চাই বেকত কৰিছে যে সষা তুমিহে যদি কিবা এটা উপায় উলিয়াব পাৰা যে দ্ৰৌপদীৰো কথা ৰক্ষা হ'ব লাগিব ভীমৰো কথা ৰক্ষা হ'ব লাগিব গতিকে ভীমৰো প্ৰতিজ্ঞা ৰক্ষা হ'ব লাগিব দ্ৰৌপদীয়ে কোৱা কথাৰো মান ৰক্ষা হ'ব লাগিব গতিকে তুমি কিবা এটা উপায় উলিওৱা অৰ্জুন এই বুলি যেতিয়া অৰ্জুনৰ ফালে চাই ভগৱন্ত পুৰুষে প্ৰকাশ কৰিছে ৰাম বুলিলাই আপুনি শিৰ কাটিব পূৰ্বতে তিনি কথা বাবে ৰক্ষা পৰে নমতে অৰ্জুন তুমি আগতে অশমাৰ শিৰ কাটিবা এনেধৰণে কৃষ্ণতত্ত অৰ্জুনৰ ফালে চাই বেকত কৰিছে যে ভীমে কৈছে হিৰচ্ছেদ কৰিব লাগে এতিয়া তুমি প্ৰথমে প্ৰথমে অশত্থমাই হিৰচ্ছেদ কৰিব কি এনেধৰণে অৰ্জুনৰ ফালে চাই বেকত কৰিছে তিনি কথা আৱেগ ৰক্ষা পৰে কে ন মতে অৰ্জুনে চিন্তা কৰিছে যে কৃষ্ণই উপায় উলিয়াবলৈ কৈছে উপায় এটা উলিয়াব লাগিব অন্যহাতেদি ভীমে হিৰচ্ছেদ কৰিবলৈ কৈছে তাৰো মানৰ প্ৰতিজ্ঞা পূৰণ হ'ব লাগিব দ্ৰৌপদীয়েও কৈছে যে এওঁ সম্পৰ্কত অশ্বমাৰ পুত্ৰ অশ্বমা হ'ল তোমালোকৰ গুৰু গতিকে গুৰুৰ পুত্ৰ আমাৰ শ্ৰদ্ধাৰ পাত্ৰ সেইকাৰণে দ্ৰৌপদীৰো বাক্যৰ মান ৰক্ষা হ'ব লাগিব গতিকে তিনিওজনৰ কথা ৰক্ষা হোৱাকৈ এনে এটা উপযুক্ত উপায় উলিওৱাৰ কথা অৰ্জুনে চিন্তা কৰিছে ৰাম মিল সংকটি চিন্তিও পায় যুধিষ্ঠিৰ ৰাজাৰ বুজিও অভিপ্ৰা একেবাৰে মহা সংকট আহিছে কেনেকৈ ৰক্ষা হ'ব তিনিওৰে কথা আৰু যুধিষ্ঠিৰৰো মনৰ ভাৱনাটো অভিপ্ৰায়টো বুজি পাইছে যে তেওঁৰো মনৰ অভিপ্ৰায় সেইটোৱে এতিয়া কেনেধৰণে তিনিৰ কথা ৰক্ষা হ'ব ৰাম মনে গুণি ধনঞ্জয়ে পাইলা উপ চোৰামণি খহিতে কাটিলা তাৰ কে মাৰি অৰ্জুনক সাধুৰ বাদ কৰিলা মূৰাৰী মূৰাৰী মানে ভগৱন্ত কৃষ্ণৰ অনন্ত কোটি নামৰ এক নাম মোৰ নামৰ দৈত্যক নিধন কৰাৰ বাবে ভক্তৰ পৰা ভগৱন্তই লাভ কৰিছিল এক নাম সিয়া হ'ল মুৰাৰী হৰিমানে শত্ৰু বা নিধন কৰা মোৰ নামৰ দৈত্বক নিধন কৰাৰ বাবে তেৰাৰ নাম হ'ল মুৰাৰী আৰু সেই মুৰাৰী কৃষ্ণতত্তই অৰ্জুনক সাধু সাধু বুলি প্ৰশংসা কৰিছে কিয় কাৰণ অৰ্জুনে যিটো উপায় উলিয়ালে সেই উপায়টোত তিনিওজনেৰে কথাৰ মান ৰক্ষা হৈছে এতিয়া সেই উপায়টো কি জন্মসূত্ৰে অশ্বমাৰ শিৰত এটি মণি আছিল যি মণি অশ্বমাৰ শিৰত থকাৰ বাবে অশ্বমাৰ শৰীৰৰ কোনোদিন অৱক্ষয় নহয় অৰ্থাৎ জৰা ৰোগ ব্যাধি সমস্তৰ পৰা অশ্বমা মুক্ত হৈ থাকিব পাৰে যৌৱনপ্ৰাপ্ত হৈ থাকিব পাৰে বৃদ্ধ হ'ব নালাগে অচত থমা সি মণি চোড়ামণি চোৰামণি সহিতে অশ্বমাক অপৰাধৰ শাস্তি মৃত্যুদণ্ড অপৰাধৰ শাস্তি হ'ল মুণ্ডন কৰ্মটো ইয়াত প্ৰকাশ কৰিছে কাটিলা তাৰ কেশ মানে অশ্বমাৰ চুলি কাটি দিয়া হৈছে খুৰাই দিয়া হৈছে যাক কোৱা হৈছে মুণ্ডন আৰু সেইকাৰণে ভগৱন্ত মুৰাৰী কৃষ্ণতত্বই অৰ্জুনক সমস্তৰে আগত সাধু সাধু বুলি প্ৰশংসা কৰিছে এতিয়া কৃপালু গুৰুজন বস্তুৱে দিয়া এই দৰ্শন যে মৃত্যু সমপৰ্যায়ৰ এক শাস্তি হ'ল মুণ্ডন কৰ্ম আৰু যদি আমি সমাজ ব্যৱস্থাত আমাৰ পিতৃ মাতৃ পৰলোকামী হোৱাৰ লগে লগে পুত্ৰই যদি আমি মুণ্ডন কৰ্ম কৰোঁ তেতিয়াহ'লে প্ৰথম স্কন্ধত অষ্টমাৰ চোৰামণি চেদন পদ চন্দ্ৰভাগীৰ জৰিয়তে আমাক সিদ্ধান্ত দিছে গুৰুজন বস্তুৱে যে পিতৃ মাতৃ পৰলোকামী হ'লে প্ৰকৃততে মুণ্ডন কৰ্মটো শাস্ত্ৰসন্মত হয় নে নহয় ইয়াৰ সুন্দৰ এটি উত্তৰ ভাগৱতৰ প্ৰথম স্কন্ধত আমালৈ গুৰুজনাই এৰি থৈ গৈছে আৰু তাৰ পাছতো যদি আমি ভাগৱত শুনি শুনি ভাগৱত পঢ়ি পঢ়ি যদি সেই মুণ্ডন কৰ্মকেই আশ্ৰয় কৰি থাকোঁ তেতিয়াহ'লে ভাগৱত পঢ়াৰ পৰা ভাগৱত শ্ৰৱণ কৰাৰ পৰা আমাৰ বিশেষ কিবা লাভ হৈছে বুলি আমি কেতিয়াও ভাল ধৰণে বুজিব নোৱাৰিম তাৰপাছত পদে আমাক প্ৰকাশ কৰিছে এই ৰামে মুণ্ড মুণ্ডি সৰ্বস্বক কৰিলা আগ্ৰহ নিকালিবু দেশ ৰ ভাংগিলা তাৰ গহ ইমান দিনে অচত থমাৰ যি অভিমান আছিল অহংকাৰ আছিল যে মোক কোনেও পৰাস্ত কৰিব নোৱাৰে মোৰ হাতত ব্ৰহ্মাস্ত্ৰৰ দৰে এক মাৰণাস্ত্ৰ আছে মোৰ শিৰত চোড়ামণি আছে গতিকে মোৰ কোনোদিন মৃত্যু নহয় এনেকুৱা যিবিলাক স্বাভাৱিক ভাৱনাত অহংকাৰী হৈ আছিল সমস্ত অহংকাৰ সেই মুহূৰ্ততে অশ্ব অশ্বমাৰ চূৰ্ণ বিচ্ছিন্ন হৈ গ'ল আৰু এই ব্যৱস্থাৰ পাছত অশ্বমাক ৰাজ্যৰ পৰা বাহিৰ কৰি দিয়া হৈছে ৰামধমদ্বীজৰবদ্ধ এহিষে বিহিত জানিলা ধৰ্মৰ তত্ব ভৈলা কৃ ব্ৰাহ্মণ কুলত জন্ম হ'লেও ব্ৰাহ্মণৰ ধৰ্ম হ'ল বেদ অধ্যয়ন কৰা আৰু বেদ অধ্যয়নৰ মাধ্যমেৰে পৰম ব্ৰহ্মক উপাসনা কৰি নিজৰ লগতে তেওঁৰ কাষলৈ অহা বাকী জীৱ তত্ত্বকো ঈশ্বৰৰ সন্মুখ কৰাই এই সংসাৰৰ পৰা পৰম গতিৰ পথ প্ৰশস্ত কৰি দিয়া কৰ্মই হ'ল ব্ৰাহ্মণৰ কৰ্ম ব্ৰাহ্মণৰ ধৰ্ম আৰু তাকে আশ্ৰয় নকৰাৰ বাবে ব্ৰাহ্মণ কুলত জন্ম হোৱা স্বত্বেও অশ্বমাৰ এনেকুৱা এটা অৱস্থা শাস্ত্ৰ শাস্ত্ৰই শুদ্ধ ব্যৱস্থা পালন হৈছে বুলিয়ে ইতিমধ্যে পদবন্ধে সুন্দৰভাৱে প্ৰকাশ কৰিছে হ'ব পাৰে ব্ৰাহ্মণ কুলত জন্ম কিন্তু তেওঁ কৰ্মটো অসুৰৰ দৰে হৈছে সেইকাৰণে তেওঁৰ লগত যিটো ব্যৱস্থা পঞ্চপাণ্ডৱে কৰিলে সেইটো শাস্ত্ৰই কৈছে উচিত ব্যৱস্থা পালন কৰা হৈছে জানিলা ধৰ্মৰ তত্ত্ব ভৈলাকৃত কৃত্য এনেকৈ শাস্ত্ৰসন্মতে যি ব্যৱস্থা কৃপালুগুৰুজনে আমাৰ বাবে এৰি থৈ গৈছে এই তত্ব যদি আমি প্ৰত্যেকেই জানিবৰ বাবে বুজিবৰ বাবে চেষ্টা কৰোঁ আৰু জানি বুজি লৈ তাক যদি সুচাৰুৰূপে পালনৰ বাবে নিজক আগবঢ়াই দিওঁ তেতিয়াহ'লে আমি প্ৰত্যেকজনা শৰিধাৰী জীৱতত্ব মনুষ্যই প্ৰত্যেক কৰ্মতে সফল বা সফলতা আমি লাভ কৰিব পাৰিম ভৈলা কৃতকৃত্যই যদি আমি তাকে আশ্ৰয় নকৰি ভাগৱতৰ পদে কয় এটা আমি কৰোঁ অন্য এটা তেতিয়া এটি জীৱই কেতিয়াও এই সংসাৰত সফলতা লাভ কৰিব নোৱাৰে এনেধৰণে বৰ্তমান পদে আমাক প্ৰকাশ কৰিছে